ভূপেন হাজৰিকা, সৰ্বানন্দ সোণোৱাল, জুবিন গাৰ্গ, দীপলিনা ডেকা, হিৰণ্য ডেকা, ডিম্পু বৰুৱা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পৰিকল্পনা আছে কিন্তু কামগিলাখান মানে আধৰুৱা হৈ আছে, কৰিব পৰা নাই। চেষ্টা কৰি যাম আগন্তুক দিনত আৰু নতুন নতুন বস্তুৰে কাম ৰাইজৰ মাজত দিয়াৰ কাৰণে। মোৰ এখন নিজাকৈ আৰ্ট স্কুল খোলাৰ পৰিকল্পনা আছে। সহায়টো দিলে মই ভালেই পাওঁ, যথেষ্টখিনি সুখী হ'ম। এই আৰ্টটো মই নিজে নিজে ভাবি পেলাই কৰা, মানে ক'তো দেখি পেলাই আকৌ কপি কৰি কৰা নহয়। ৰঙেদি কাম কৰিব অলপমান টান পাওঁ আৰু মানে অসুবিধাও অলপ। ৰং ব্ৰাছ এইবোৰ দামো বহুত, অনাটো মোৰ কাৰণে ইমান সম্ভৱপৰ নহয়। চাহ কৰি পেলাই দিওঁ সেই চাহপাতটো, তুঁহ, তাৰপিছত ধান, দালি, চাউল, চন্দনৰ গুটি, নাৰিকলৰ পাত, এনেকৈ বিভিন্ন ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰা যায়।